হেল্ল' বন্ধুসকল, আগতে মই নিজৰ চেনেলত নিজৰ মনৰ ভাবৰ কিছুমান কথা আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। তথাপি এতিয়া মই ভাবিছোঁ নতুনকৈ কিছুমান ব্লগ বনাম আৰু নিজৰ দিনটোত আমি যি কাম কৰোঁ, যলৈ যাওঁ, যি ৰান্ধো বা আমি যি নিজৰ মনৰ ভাববিলাক নিজৰ মনতে থাকে সেইবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু নানান ধৰণৰ কথা পাতিম। আৰু আমি লগতে নিজৰ ক'ত থাকোঁ, নিজৰ জীৱনৰ কথাবিলাক, নিজৰ ফুৰা চকা আদি ইত্যাদি যিমানেই কথা হওক আমি সেইবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কৰিব আৰু মই নিজৰ যিমান পাৰোঁ নিজৰ জীৱনৰ সকলো প্ৰতিটো মুহূৰ্তৰ কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু মই ভাবিছোঁ নতুনকৈ কিবা এটা কৰোঁ, এনেই দিনটো কটাই যিহেতু আমাৰ ব্যৰ্থ কৰি লাভ নাই, তেনেহ'লে মই ভাবোঁ নতুনকৈ এটা ভিডিঅ' বনাওঁ। So let's go.